ককাই ও আকৌ জয়াই অসম। সুমধুৰ সম্পৰ্কৰ সুদৃঢ় বেতিবৰ কঙা কৰিবৰ বাবেই নেকি প্ৰতিশ্ৰুতি নামৰ চুক্তি? সপোনৰ সাতম পুৰুষীয় সফুৰটো উৰুৱাই নিবৰ বাবেই নেকি সাক্ষী অথবা প্ৰমাণৰ হিচাপ নিকাচ? তোমাৰ মোৰ সম্পৰ্কক মই জানো বান্ধিছিলো বন্দিত্বৰ ডাঠ শিকলিৰে। চুক্তি বা প্ৰতিশ্ৰুতিৰ আধাৰত জানো গঢ়ি উঠিছিল সুদীৰ্ঘ বছৰৰ সুমধুৰ সম্পৰ্কটো? নাছিল, কেতিয়াও নাছিল। কৃত্ৰিমতাৰ ঢৌৱে উটুৱাই নিব পৰা নাছিল আমাৰ হৃদয়বোৰক, ধুই লৈ যাব পৰা নাছিল প্ৰেমৰ স্বকীয়তা। হৃদয়ৰ দাগিদাত দুয়োৰে মাজত গঢ়ি উঠিছিল প্ৰেমৰ চানেকি, আৰু আমি ডুবি গৈছিলো প্ৰেম সাগৰত। মৰম আৰু ভাল পোৱাৰ পৃথিৱীখনত নতুনকৈ আশ্ৰয় লবিছিল দুটি জীৱনে। বুকুত যেন সপোনবোৰ কঢ়িয়াই কঢ়িয়াই আমি গুচি গৈছিলো আশাৰ ৰঙেৰে কোনো এখন অচিন দেশলৈ। তোমাৰ মোৰ বুকুৰ ঘৰত চেনেহৰ সফুৰাত মৰমৰ তুলিগাৰে ছবি আঁকিছিলো ভিন্ন ৰঙৰ, সাজিছিলো তাত আশাৰ কাৰেং। লাহে লাহে গঢ়ি উঠিছিল তাত সুখৰ মধুৰ আলাপ। প্ৰেমৰ জোনাকৰ বহৰত ম্লান হৈ গৈছিল যান্ত্ৰিকতাৰ উষ্ম আবেগ। কিন্তু কি সময়বোৰ যে বৰ নিষ্ঠুৰ সময়বোৰ। সময়ৰ খুঁটে ধুমুহাৰ ৰূপ লৈ আজৰি লৈ গৈছিল মোৰ বুকুৰ ভিতৰৰ সপোনৰ টোপোলাটা। ভাঙি থৈ গৈছিল হৃদয়খন টুকুৰা টুকুৰ কৰি। মই বাৰে বাৰে খেপিয়াই ফুৰিছিলো তোমাৰ মোৰ একান্ত সময়বোৰ, বিচাৰি ফুৰিছিলো হেৰুৱা সপোনবোৰক, আৰু প্ৰশ্ন কৰিছিলো বাৰে বাৰে নিজৰ মনটোক। ভাল পোৱা আৰু মৰমৰ প্ৰমাণ দিবলৈ জানো প্ৰয়োজন প্ৰতিশ্ৰুতিৰ? প্ৰেম মানেই জানো দুহাতৰ মুঠিত ৰাখি হৃদয়ৰ সজীৱতাবোৰ মোহাৰি পেলোৱা? এয়াই নেকি তোমাৰ প্ৰেম? এয়াই নেকি তোমাৰ প্ৰতিশ্ৰুতি কাৰোবাৰ জীৱনৰ লগত খেলা? পাৰি জানো কাৰোবাৰ কান্ধত বন্দুক ৰাখি হৃদয় জয় কৰিব? কেতিয়াও নোৱাৰে। অন্তৰৰ গভীৰত জন্ম লোৱা প্ৰেমে কোনো অধিকাৰ সাব্যস্ত নকৰে, অথবা কোনো প্ৰাপ্তিও আশা নকৰে। জীৱনৰ চৌপাশে ৰঙীন পৰশ বলোৱা সময়বোৰ পুনৰ ঘূৰাই বিচাৰো জানা। মোৰ হৃদয়ৰ কোঠালি বাউলি কৰি যোৱা প্ৰতিক্ষণক আকৌ এবাৰ চুই চাব বিচাৰো। তোমাৰ দুহাতৰ পৰশেৰে জীয়াই উঠিব বিচাৰো পুনৰবাৰ। মৰমবোৰ আঁকোৱালি ল'ব বিচাৰো। তুমি দিবানে প্ৰতিশ্ৰুতি জীয়াই থকা? দিবানে প্ৰতিশ্ৰুতি? চিঙি মৰম জুৰি এখন হিয়া পুৰাবলে, এখন উদং কৰি নজৰ